APSC ইউটিউব চেনেল আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ বিশেষকৈ ৰিসেন্টলি APSCৰ আন্ডাৰত 25 জুন 2023 ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ এটা এক্সামিনেশ্যন হৈ গৈছিলে বিশেষকৈ ইলেক্ট্ৰিকেল ইনস্পেক্টৰ ইন দা ইনস্পেক্টৰেট অফ ইলেক্ট্ৰিচিটি আন্ডাৰ পাৱাৰ ডিপাৰ্টমেণ্ট আৰু এই এক্সামটো APSCয়ে কণ্ডাক্ট কৰিছিলে এই এক্সামটোৰ বিশেষকৈ ইলেক্ট্ৰিকেল ইনস্পেক্টৰৰ গোটেইখিনি যিখিনি টেকনিক্যাল কুৱেশ্যনছ আহিছিলে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ সেই গোটেই কুৱেশ্যনখিনিৰ সলিউশ্যন আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজিৰ এই ভিডিঅ'টোত যদি ভিডিঅ'টো চাই আপোনালোকে উপকৃত হোৱা বুলি ভাবে কাইণ্ডলি ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যিসকল ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ এক্সপিৰিয়েণ্ট আছে আমাৰ অসমৰ তেওঁলোকে এই চেনেলটো ফ'ল' কৰিব পাৰে বিভিন্ন ধৰণৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙৰ কণ্টেণ্টসমূহৰ বাবে আমি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এটা সাৰ্কিট দিয়া গৈছে আৰু সুধিছে যে আইএক্সৰ ভ্যালু কি হয় তো আমি কি অবজাৰ্ভ কৰিম সো ফাৰ্স্ট যে এই সাৰ্কিটটোত কি কম্পোনেন্টস আছে দুটা ৰেজিস্টাৰ্স আছে 2 ওহম আৰু 1 ওহমৰ এটা ইন্ডিপেন্ডেন্ট ভোল্টেজ সোর্স আছে এটা ইন্ডিপেন্ডেন্ট কারেন্ট সোর্স আছে আৰু এটা ডিপেন্ডেন্ট ভোল্টেজ সোর্স আছে সৰি এটো কারেন্ট সোর্স ইন্ডিপেন্ডেন্ট কারেন্ট সোর্সটো হৈছে 3 এম্পিয়াৰ নেক্সট আমি কি অবজাৰ্ভ কৰিছো যে এই ইন্ডিপেন্ডেন্ট কারেন্ট সোর্সটোৱে 3 এম্পিয়াৰৰ কারেন্ট এটা এই সাৰ্কিটটোত প্ৰভাইড কৰিছে এইফালৰ পৰা কারেন্ট আহিছে আইএক্স তো এই নোডটোত যদি আমি কেসিএল এপ্লাই কৰো মই পাম যে 1 ওহম ৰেজিস্টাৰটো দি কারেন্ট ফ্লো হৈছে IX + 3 তাৰ পিছত আমি কি কৰিম যে এটা পইণ্ট আমি ফিক্স কৰি লম সাপোজ মই x এন্ড দেন মই আউটাৰ লুপটোত KVL এপ্লাই কৰিম এতিয়া মই KVL কেনেকৈ এপ্লাই কৰিম x ৰ পৰা মই ওপৰলৈ যাওঁতে মোৰ ভোল্টেজ বাঢ়িছে নে কমিছে বাঢ়িছে তো ভোল্টেজ হ'ব +10 ইফালৰ পৰা 2 ওহম ৰেজিস্টাৰটো এগেইনষ্টত ভোল্টেজ কমিছে তো -2ix ঠিক তেনেকৈ 1 ওহম ৰেজিস্টেন্সৰ এগেইনষ্টত ভোল্টেজ কমিছে তো -IX + 3 আৰু আকৌ এই ডিপেন্ডেন্ট ভোল্টেজ সোর্সটো এগেইনষ্টত ভোল্টেজ কমা দেখা গৈছে তো আহিব এটো -2 তাৰ পিছত মই যেতিয়া KVL এপ্লাই কৰিম দেন মোৰ আনসাৰটো আহিব কাৰেন্টৰ ভ্যালু 1.4 এম্পিয়াৰ কোৱেশ্যনত এডাল ওয়্যাৰ দিয়া গৈছে যাৰ ৰেজিস্ট্যান্স হৈছে R তো R is equal to rho L by A for the wire যাত rho কি হয় ৰেজিস্টিভিটি L is the length of the wire and A is the area of cross section নেক্সট কন্ডিশনত এই ওয়্যাৰডালক n টাইমছ ষ্ট্ৰেচ কৰিছে তো মানে কি কৰিছে এই ওয়্যাৰডালৰ লেংথটো মই L ৰ পৰা চেঞ্জ কৰিছো n মাল্টিপ্লাইড বাই L টাইমছ হল যেহেতু ওয়্যাৰডাল অকল ষ্ট্ৰেচ কৰা গৈছে তো ভলিউম অফ দা ওয়্যাৰ ৰিমেইনছ কনস্ট্যান্ট ভলিউম হয় কি লেংথ ইনটু এৰিয়া তো ইনিশিয়াল লেংথ ইনটু এৰিয়া যোনটো মই এজিউম কৰি লৈছো ওয়্যাৰডালৰ শুড বি ইকুৱেল টু দা ফাইনেল লেংথ এণ্ড এৰিয়া অফ দা ওয়্যাৰ তো ইয়াৰ পৰা মই এৰিয়া ইনিশিয়াল এৰিয়া আৰু ফাইনেল এৰিয়াৰ মাজত এটা ৰিলেশনশিপ উলিয়াইছো নেক্সট মোক লাগে R2 that is the length of the wire after stretch তো মই কেনেকৈ উলিয়াম যে R2 is equal to rho same থাকিব because ওয়্যাৰডালৰ মেটেৰিয়েল চেঞ্জ হোৱা নাই ওয়্যাৰডালৰ জাস্ট মই ডাইমেনশন চেঞ্জ কৰিছো unless মই মেটেৰিয়েল চেঞ্জ কৰিছো then the resistivity of the wire will not change next কি length হৈছে n into L আৰু যোনটো এৰিয়া তো ফাইনেল এৰিয়া পাইছো মই A by N তো আলটিমেটলি মই কি পালো যে resistance of the wire is equal to n square R তো অপশন সি ইজ দা কারেক্ট আনসার আৰু ইয়াতে আপোনালোকৰ এক্সামত আহিব পাৰে এটা সৰু কথা যে ৰেজিস্ট্যান্স অফ দা ওয়্যাৰ কি হয় আৰু কাৰ ওপৰত ডিপেন্ড কৰে ৰেজিস্ট্যান্স অফ দা ওয়্যাৰ ডিপেন্ডস আপন লেংথ ক্ৰছ সেকশনাল এৰিয়া মেটেৰিয়েল এণ্ড টেম্পাৰেচাৰ অফ দা সাৰাউণ্ডিং কুৱেশ্যনত মোক এটা 3 ভোল্ট DC সাপ্লাই দিছে যাৰ ইন্টাৰনেল ৰেজিস্ট্যান্স হয় 2 ওহম আৰু ই সাপ্লাই কৰি আছে এটা প্যাসিভ এণ্ড নন লিনিয়াৰ ৰেজিস্টাৰ যাৰ এগেইনষ্টত ভোল্টেজ ড্ৰপ হয় +- V নন লিনিয়াৰ লগতে মোক এটা ৰিলেশনশিপ দিয়া গৈছে যে ভোল্টেজ এক্ৰছ দ্য নন লিনিয়াৰ এলিমেন্ট ইজ ইকুৱেল টু দ্য স্কোয়াৰ অফ কাৰেন্ট এক্ৰছ দ্য নন লিনিয়াৰ এলিমেন্ট আৰু মোক সোধা গৈছে কোৱেশ্যনটো যে পাৱাৰ ডিসিপেটেড ইন দ্য নন লিনিয়াৰ ৰেজিস্ট্যান্স মানে P ভ্যালু কি হয় তো মই কি কৰিব ট্ৰাই কৰিম এই কোৱেশ্যনটোত মই KVL এপ্লাই কৰিব ট্ৰাই কৰিম KVL কেনেকৈ এপ্লাই কৰিম যে এটো লুপ হিচাপে লম এটা পইণ্ট ফিক্স কৰি ললো x তাৰ পৰা মই মুভমেন্ট কৰিব ষ্টাৰ্ট কৰিম ফাৰ্স্ট মই এফালে মুভমেন্ট কৰোতে পালো 3 ভোল্টৰ DC সাপ্লাইটো ভোল্টেজ ইনক্ৰিজ হৈছে তো আহিব +2 নেক্সট পালো মই ইন্টাৰনেল ৰেজিস্ট্যান্স যাৰ ভ্যালু হয় 2 ওহম ভোল্টেজ ডিক্ৰিজ হৈছে তো -2 ইনটু I নন লিনিয়াৰ নেক্সট মই কি পাম যে যোনটো নন লিনিয়াৰ ৰেজিস্ট্যান্স তাৰ এগেইনষ্টত ভোল্টেজ ড্ৰপ মাইনাস হ'ব কাৰণ পজিটিভৰ পৰা নেগেটিভ ভোল্টেজৰ ফল হৈছে বা ডিক্ৰিজ হৈছে তো এইটো পালো মোৰ KVL ৰ প্ৰথম ইকুৱেশ্যন মই ৰিপ্লেস কৰি দিম V নন লিনিয়াৰক I নন লিনিয়াৰৰ স্কোয়াৰেটি তেতিয়া মই কাৰেন্টৰ দুটা ভ্যালু পাম যোনটো I is equal to -3 এম্পিয়াৰ অৰ 1 এম্পিয়াৰ এতিয়া ইয়াত এটা ইম্পৰ্টেন্ট কনসেপ্ট এটো যে কোৱেশ্যনত দিয়া গৈছে যে কি হয় এটো এটা প্যাসিভ এলিমেন্ট passive elements are those elements which absorb power
দে কেনট সাপ্লাই পাৱাৰ এতিয়া মোৰ কাৰেণ্টৰ ভেলু যদি -3 এম্পিয়াৰ হয় মানে কি যে এই নন লিনিয়াৰ এলিমেন্টটোৱে 3 এম্পিয়াৰ কাৰেণ্ট ইয়াৰ পৰা ওলাই গৈছে মানে ই 3 এম্পিয়াৰ কাৰেণ্ট সাপ্লাই কৰিছে তো ইট উইল বিকাম এন এক্টিভ এলিমেন্ট সো মই এটো কেস ৰিজেক্ট কৰি দিম ইয়াৰ পৰা মোৰ আনসাৰ পাম যে কাৰেণ্ট নন লিনিয়াৰ ইজ ইকুৱেল টু 1 এম্পিয়াৰ ultimately then next কি হ'ব যে power across the non-linear resistance is P equal to V into I এটো পাম মই 1 watt and the answer is 1 watt option A এটো কোৱেশ্চনত আমাক এটা সাৰ্কিট দিয়া গৈছে আৰু খুদিছে যে R ৰ ভ্যালু কি হয় ফাৰ্স্ট মই সাৰ্কিটটো কি অবজাৰ্ভ কৰিছো যে এট দুটা ৰেজিস্ট্যান্স 10 ওহম আৰু 10 ওহম ইকুৱেল ৰেজিস্ট্যান্স হয় আৰু এই দুটা প্যাৰেলাল কানেক্ট হৈছে তো যেতিয়া দুটা ইকুৱেল ৰেজিস্ট্যান্স প্যাৰেলাল কানেক্ট হৈ থাকে দেন দা ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স ইজ হাফ অফ দা অৰিজিনাল ৰেজিস্ট্যান্স তো 10 আৰু 10 ৰ হাফ পালো মই 5 ওহম এই 5 ওহম টু দি মই সাৰ্কিটটো ৰিকনস্ট্ৰাক্ট কৰিলো আৰু নেক্সট এই সাৰ্কিটটোত মই KVL এপ্লাই কৰিব ট্ৰাই কৰিম KVL কেনেকৈ এপ্লাই কৰিম এটা পইণ্ট ধৰি ললো সাপোজ মই x ৰ পৰা মই এতিয়া ওপৰলৈ যাওঁতে প্ৰথম কি পালো ভোল্টেজ নেগেটিভৰ পৰা পজিটিভ টাৰ্মিনাল ভোল্টেজ বাঢ়িছে তো +100 এই R ৰেজিস্ট্যান্সৰ এগেইনষ্টত ভোল্টেজ কি হৈছে পজিটিভৰ পৰা নেগেটিভ হৈছে মই ইফালে যাওঁতে তো মাইনাস আহিব এইটা নেক্সট 5 ওহম টু ৰেজিস্ট্যান্সৰ এগেইনষ্টত সেম ভোল্টেজ ডিক্ৰিজ হৈছে তো মই কি পাম -40 ইয়াৰ পৰা মই যেটা ক্যালকুলেট কৰিম R ৰ ভ্যালু পাম 7.5 ওহম which is C এতে এটা সৰু পইণ্ট জানিব লাগিব আপোনালোকে যে যদি n equivalent resistances are connected in parallel then equivalent resistance is given by R by n as an example suppose মোৰ 20 টা 100 ohm resistance connected হৈ আছে তো equivalent resistance সেই কম্বিনেশনটো কি হ'ব 100 by 20 that is 5 ohm তো আমি এটো এটা শর্ট ট্ৰিক হিচাপে জনাটো উচিত নেক্সট কোৱেশ্চনটো হৈছে এটা অলপ ট্ৰিকি নিউমেৰিকেল কোৱেশ্চন যাক দিয়া গৈছে যে এটা 10 kVA ৰেটিংৰ ট্ৰান্সফৰ্মাৰ যা হাই ভোল্টেজ সাইড হৈছে 400 ভোল্ট আৰু লো ভোল্টেজ সাইড হৈছে 200 ভোল্ট এটো এটা সিঙ্গল ফেজ ট্ৰান্সফৰ্মাৰ হয় যোনটো সাপ্লাই কৰি আছে 50 এম্পিয়াৰ কাৰেন্ট এটা ৰেজিস্টিভ লোডক নেক্সট এই ট্ৰান্সফৰ্মাৰটো ৰেজিস্ট্যান্স আৰু ৰিঅ্যাক্ট্যান্স পাৰ্সেন্টেজত দিয়া গৈছে পাৰ্সেন্টেজত দিয়া ৰেজিস্ট্যান্স আৰু ৰিঅ্যাক্ট্যান্স মানে কি দিজ আৰ পাৰ ইউনিট ৰেজিস্ট্যান্স এন্ড পাৰ ইউনিট ৰিঅ্যাক্ট্যান্স মানে RPU হৈছে মোৰ ভ্যালু কিমান 3 আৰু XPU ভ্যালু হৈছে 6 নেক্সট কি যে মই ভোল্টেজ ৰেগুলেশনৰ এটা ফৰ্মুলা জানিব লাগিব এটো নিউমেৰিকেল সলভ কৰিবলৈ যে ভোল্টেজ ৰেগুলেশন অফ এ ট্ৰান্সফৰ্মাৰ ইজ গিভেন বাই দিস where X is the fractional load মানে আমি ট্ৰান্সফৰ্মাৰটোৰ ওপৰত কিমান পাৰ্সেন্টেজ বা কিমান ফ্ৰেকশনৰ লোড দিছো cos phi is the power factor and sin phi মই cos phi পৰা ডিৰাইভ কৰি উলাম 1 minus cos square phi পজিটিভ নেগেটিভ যিকোনো এটা সাইন ইউজ কৰিম ভোল্টেজ ৰেগুলেশনৰ ফৰ্মুলাটো যেতিয়া মোৰ লেগিং লোডস হয় মই পজিটিভ সাইন ইউজ কৰিম আৰু যেতিয়া মোৰ লিডিং লোডস হয় মই নেগেটিভ সাইন ইউজ কৰিম এইখিনি কন্ডিশন মোৰ দিয়া আছে যেহেতু কন্ডিশনত বা কোৱেশ্চনত দিয়া গৈছে যে ৰেজিস্টিভ লোড হয় ৰেজিস্টিভ লোড মানে হৈছে পাৱাৰ ফেক্টৰ 1 পাৱাৰ ফেক্টৰ 1 হৈ যোৱাৰ লগে লগে cos phi ভ্যালু হৈ গল 1 তো sin phi ভ্যালু এই ইয়াৰ পৰা আহিব 0 তো ভোল্টেজ ৰেগুলেশন উইল বি ইজ ইকুৱেল টু RPU voltage regulation is RPU तो voltage regulation होय की is equal to 3% of low voltage side मोर किमान আছে কৰি পাম যে 6 ভোল্ট হৈছে মোৰ voltage regulation মানে মোৰ এতিয়া voltage across load আহিব কিমান যে যোনটো secondary voltage minus 10 voltage drop secondary voltage drop যোনটো পাম মই voltage regulationৰ পৰা তো আহিব কিমান 200 minus 6 is equal to 194 আপোনালোকৰ এক্সামত আৰু আহিব পৰা এইটো টপিকৰ পৰা কোৱেশ্চন হৈছে যে ভোল্টেজ ৰেগুলেশন হয় কি ভোল্টেজ ৰেগুলেশন ইজ দা পাৰ্সেন্টেজ বা ভোল্টেজ ৰেগুলেশন ইজ দা চেঞ্জ ইন আউটপুট ডিভাইডেড বাই নো লোড আউটপুট ভোল্টেজ চেঞ্জ ইন আউটপুট ভোল্টেজ আমি কেনেকা দিম যে নো লোড ভোল্টেজ মাইনাস ফুল লোড ভোল্টেজ ডিভাইডেড বাই ভোল্টেজ এট নো লোড নেক্সট কোৱেশ্চন মোক এটা সিৰিজ RL সাৰ্কিট দিয়া গৈছে যাত R ভ্যালু দিয়া গৈছে 100 ওহম আৰু L ৰ ভ্যালু দিয়া গৈছে 50 হেনৰি এটুক এটা 100 ভোল্টৰ DC সোৰ্সৰে সাপ্লাই কৰি আছো তো এটো হৈছে এটোৰ সাৰ্কিটটো যোনটো কোৱেশ্চনত দিয়া আছে এতিয়া মোক খুদিছে যে টাইম টেকেন ফৰ দা কাৰেন্ট টু ৰাইজ 70% অফ ইটস স্টেডি ষ্টেট ভ্যালু যে কাৰেন্টটো মোৰ বাহি পালাই 70% অফ ইটস স্টেডি ষ্টেট ভ্যালু যেতিয়া হ'ব তেতিয়া কিমান টাইম লাগিব 0 ৰ পৰা হেতু খুদিছে এটো কোৱেশ্চনত তো এটো কোৱেশ্চন অলপমান নিউমেৰিকেল হয়
এই কুৱেশ্যনটো সলভ কৰিবলৈ আমি প্ৰথম জানিব লাগিব টাইম কনষ্টেণ্ট কি হয় তো টাইম কনষ্টেণ্ট অফ এ RL সাৰ্কিট ইজ গিভেন বাই L বাই R টাইম কনষ্টেণ্ট পাম মই কিমান 50/100.5 নেক্সট মই জানিবলগীয়া ইয়াত কনসেপ্ট এটো দ্য ইনষ্টেন্টেনিয়াছ চেঞ্জ অফ কাৰেণ্ট across an inductor is not allowed মানে সাপোজ যদি মোৰ এখিনিত এটা সুইচ আছিল তো t = 0 আগত কাৰেণ্ট কিমান আছিল 0 এই ইন্ডাক্টৰটো দি কাৰেণ্ট কিমান আছিল 0 এম্পিয়াৰ তো t = 0 মাইনাছত যদি মোৰ কাৰেণ্ট across the inductor আছিল 0 মাইনাছ 0 আছিল তো যেতিয়া সুইচ ক্লোজড হল কাৰেণ্ট আহিলে কিমান পাম 0 প্লাস সেকেন্ডত জাস্ট 0 ৰ পিছতো মোৰ কাৰেণ্ট আহিব 0 at infinity third ইয়াত জানিব লগা আপোনালোকৰ যোনটো কনসেপ্ট হৈছে যে at steady state বা at infinity বা inductor will behave like a short circuit L কি behave কৰিব short circuit L যদি as a short circuit act কৰে মোৰ at t = infinity তো মোৰ সার্কিটটো কি হ'ব এফালে প্লাস মাইনাস ভোল্টেজ সোর্সটো এফালে আহিব কিমান R 100 ওহম হয়নে তো এইটোটো নরমাল আপোনালোকে KVL সার্কিট টাইপ তো পাম কি I ইনফিনিটি ভ্যালু পাম V/R 100/100 1 এম্পিয়ার ইয়াত লিখাও আছে যে ইন্ডাক্টৰ ইজ শৰ্ট সাৰ্কিট এট t = ইনফিনিটি এতিয়া মই জানো যে IT ভ্যালু কেনেকৈ দিম I infinity is equal to I0 plus minus I infinity into this তো IT ভ্যালু মই সাবস্টিটিউট কৰি দিলো পাম যে কারেন্ট in the circuit at any instant of time t is given by this এটা কোৱেশ্চনটোত আপোনালোকক সুধিছে কি যে কাৰেণ্টৰ ভ্যালু হৈছে কিমান স্টেডি ষ্টেটৰ 70% মোৰ এতিয়া স্টেডি ষ্টেট কাৰেণ্টৰ ভ্যালু কিমান 1 এম্পিয়াৰ তো 70% অফ 1 এম্পিয়াৰ যদি মই কৰো পাম কিমান 0.7 এম্পিয়াৰ তো এই 0.7 এম্পিয়াৰটো আমি সাবস্টিটিউট কৰিম ইয়াত তো 0.7 দি সাবস্টিটিউট কৰিলো I পৰা লগতে টাউ ভ্যালু পুট কৰিলো টাউ কি টাইম কনস্ট্যান্ট তো আহিবলে কিমান দিস আলটিমেটলি আহিলে মোৰ টাইমৰ ভ্যালু 0.6 সেকেন্ড মানে অপশন বি আৰু মোক 0.6 সেকেন্ড লাগিলে 70% অফ স্টেডি ষ্টেট ভ্যালু পাবলৈ কোনে কাৰেন্টে এই সার্কিট এটো কোৱেশ্চনত আমাক এটা সার্কিট দিয়া গৈছে আৰু সুধিছে যে এই 2 ওহম ৰেজিস্ট্যান্স টু দি কারেন্ট কি হয় এতিয়া বহুত ষ্টুডেন্টে এটো কোৱেশ্চন দেখি লাগিব যে তেওঁলোকৰ এটো ষ্টাৰ ডেল্টা কোৱেশ্চন হয় যেহেতু এটো ডেল্টা ফৰ্মত আছে ইয়াক ষ্টাৰলৈ কনভাৰ্ট কৰি আমি আনসাৰটো উলিয়াব পাৰিম নি বাট হেতু নহয় কাৰণ চাওক কোৱেশ্চনত সুধিছে কি 2 ওহম ৰেজিস্ট্যান্সৰ মাজেদি কাৰেন্ট মানে এই ৰেজিস্ট্যান্সৰ মাজেদি কাৰেন্ট এতিয়া যদি মই ডেল্টাৰ পৰা এটো ষ্টাৰলৈ কনভাৰ্ট কৰো এই 2 ওহমৰ ৰেজিস্ট্যান্সৰ ভ্যালুটো চেঞ্জ হৈ যাব যেতিয়া মই ইলেক্ট্ৰিক্যাল ইঞ্জিনিয়াৰিংত কিবা কোৱান্টিটি উলিয়াবলৈ আহে কোৱেশ্চনত এক্ৰছ এন some element মানে মোৰ এই 2 ওহম ৰেজিস্ট্যান্সটোৰ এগেইনষ্টত মোক কাৰেন্ট উলিয়াবলৈ দিছে তো মই এই 2 ওহম ৰেজিস্ট্যান্সটোৰ ওপৰত একো অপাৰেশন নকৰো মানে মই ইয়াক ডেল্টাৰ পৰা ষ্টাৰ কৰি ইয়াৰ ভ্যালুটো চেঞ্জ নকৰো মই ইয়াক কনস্ট্যান্ট হিচাপে ৰাখিব লাগিব তো এটো ষ্টাৰ ডেল্টাৰ কোৱেশ্চন নহয় আমি এই কোৱেশ্চনটোত এপ্লাই কৰিম সুপাৰপজিশন থিওৰাম কেনেকৈ এপ্লাই কৰিম ফাৰ্স্ট মোৰ দিয়া গৈছে যে এফালে কাৰেন্ট আছে সাপোজ 10 এম্পিয়াৰ এটা সোর্সে 10 এম্পিয়ার কারেন্ট দিছে আৰু এফালে দিছে 20 এম্পিয়ার মই এফালে সোর্সটো নেগলেক্ট কৰি মই অকল এটো সোর্স ধৰিম যে 20 এম্পিয়ার সোর্সটো 20 এম্পিয়ার সোর্সটো কাৰণে যোনটো কারেন্ট ডিভিজন দি মই কারেন্ট পাম I1 আহিব 20/3 সিমিলারলি মই সেকেন্ড কেছত এই 20 এম্পিয়াৰৰ কারেন্টটো নেগলেক্ট কৰি দিম মই কম যে এই 10 এম্পিয়াৰ কারেন্টটো কাৰণে এফালে কিমান কারেন্ট আহিছে সাপোজ দ্যাট ভ্যালু ইজ I2 হে I2 ৰ ভ্যালুটো পাম মই 5 এম্পিয়াৰ তো নেট কারেন্ট ইন দিস 2 ওহম ৰেজিস্টৰ ইজ গিভেন বাই নেট কারেন্ট কেনেকৈ দিব এফালে I1 গৈছে 2 ওহম ৰেজিস্টৰটোত আৰু এফালে I2 গৈছে তো কি হ'ব যে নেট কারেন্ট ইজ গিভেন বাই দা I1 মাইনাস I2 ডাঙৰটোৰ পৰা সৰুটো মাইনাস কৰিম আৰু হেতু ডাইৰেকশনটো লম ডাঙৰটোৰ তো আহিব 1.67 এম্পিয়াৰ দ্যাট মানে আনসাৰটো কি হয় কি আনসাৰটো হৈছে মোৰ বি তো কারেন্ট ডিভিজন এপ্লাই কৰাবলৈ আপোনালোকৰ এক্সামৰ কাৰণে ইম্পৰ্টেন্ট টপিক হয় কারেন্ট ডিভিজন কি হয় সাপোজ মোৰ দুটা ৰেজিস্ট্যান্স প্যাৰেললত কানেক্ট হৈ আছে মই কারেন্ট ডিভিজন নে দি কি কৰিব পাৰো যে দুইটাৰ এগেইনষ্টত মই কারেন্ট উলিয়াব পাৰো যে এই দুটা ৰেজিস্ট্যান্সেদি কিমান কারেন্ট ফ্লো হৈ আছে সাপোজ মোক I1 কারেন্ট লাগে তো মই কি কৰিম যে I1 ইনটু কি হ'ব অপোজিট সাইডৰ যোনটো ৰেজিস্ট্যান্স অপোজিট I1 ৰ লগত I1 কারেন্ট ফ্লো হৈছে R1 দি তো মই ইনটু কৰিম R2 I1 into R2 divided by the sum of these two resistances I1 plus I2 so ঠিক তেনেকৈ যদি মই I2 উলিয়াব লাগে মই কি কৰিম the total current coming into this I into opposite কি কানেক্ট হৈ আছে R1 তো আহিব R1 plus I2 এটো
কুৱেশ্যনত সুধিছে যে লোৱাৰ দেন একচুৱেল ভেলু অফ ভল্টেজ ৰেগুলেশ্যন আমি বা কেতিয়া পাম এটা অল্টাৰনেটৰ তো কেতিয়া পাম আমি পাম এইটো লোৱাৰ দেন দ্য ভেলু একচুৱেল ভেলু মই পাম যেতিয়া মই আৰ্মেচাৰ টাৰ্ণৰ এমএমএফ মেথড ইউজ কৰোঁ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট পইণ্ট হয় এইকেইটা যে আৰ্মেচাৰ টাৰ্ণ ইউজ কৰিলে মই লোৱাৰ পাওঁ চিংক্ৰনাছ আৰু ইএমএফ মেথড ইউজ কৰিলে হায়াৰ পাওঁ আৰু জিৰ' পাৱাৰ ফেক্টৰ অৰ পৰ্টিয়াৰ মেথড ইউজ কৰিলে মই মষ্ট একুৰেট টাইপৰ ভল্টেজ ৰেগুলেশ্যন পাম এইটো কুৱেশ্যনত আমাৰ দুটা ৰেজিষ্টাৰ্ছ দিয়া গৈছে R1 and R2 যাৰ কম্বাইণ্ড ৰেজিষ্টেঞ্চ হয় 4.5 ওম when they are connected in series and 1 ওম when they are connected in parallel তো মই ফাৰ্ষ্ট কি কৰিম যে দুটা ৰেজিষ্টাৰ ইয়াত সিৰিজত এনেকৈ কানেক্ট কৰি চাইছোঁ আৰু সিৰিজত যেতিয়া দুটা ৰেজিষ্টাৰ কানেক্টেড থাকে তো ডাইৰেক্টলি তেওঁলোকৰ এডিশ্যন হৈ যায় তাৰপিছত যেতিয়া মই দুটা ৰেজিষ্টাৰ পেৰেলেলত কানেক্ট কৰিম তেতিয়া পেৰেলেল ৰেজিষ্টেঞ্চৰ ফৰ্মুলা হৈছে দিছ যে 1/R ইকুইভেলেণ্ট ইজ দিছ এই ভেলুটো মই যোনটো সিৰিজত ভেলু R1 and R2 ভেলু পাম এইটো মই ইয়াত বহাই দিম তেতিয়া মই পাম যে এটা ইকুৱেশ্যন R1 and R2 ইকুৱেল টু 4.5 ওম তাৰপিছত নেক্সট মই কি কৰিম যে আই উইল চেক ফৰ দ্য ভেলুজ হা চেক এনেকৈ কৰিম যে 1 মোৰ R1ৰ ভেলু লৈ লিলোঁ 1 আৰু R2 ভেলু লৈ লিলোঁ 3.5 তো 1 into 3.5 is 3.5 ohm which is not equal to R1 to 4.5 হ'ব লাগে তো মোৰ অপশ্যন A is not my correct answer similarly মই অপশ্যন B টো চেক কৰিম 4 into 0.5 is 2 ohm পাম that is not the correct answer আৰু মই পইণ্ট C টো চেক কৰিম মই অপশ্যন C টো চেক কৰিম তো 2 into 2.5 is 5 ohm which is not the correct answer তো এতিয়া আমি অপশ্যন D যেতিয়া চেক কৰিম আমি কাৰেক্ট আনসাৰ পাম যে 1 into 0.5 into 3 is 4.5 which satisfies this equation আৰু সেইকাৰণে মোৰ আনসাৰ D এটা সৰু কনসেপ্ট যে সাপোজ মোৰ তিনটা ৰেজিষ্টেন্স প্যাৰেলেলত কানেক্ট হৈছে R1 R2 R3 then the equivalent resistance is less than or equal to the least of these three resistances মানে মোৰ তিনটা ৰেজিষ্টেন্স প্যাৰেলেল কানেকশন হৈছে 2 ohm 1 ohm আৰু 4 ohm তো মোৰ যোনটো R ইকুইভ্যালেন্ট হ'ব ইহত তিনটা লিষ্ট যোনটো 1 ohm তাতকে লেছ হ'ব নেক্সট কোৱেশ্চন ইয়াত সুধিছে যে greatest mutual inductance that an air coil transformer can have with the self inductance 0.3 Henry and 0.7 Henry তো মই কি জানো মিউচুয়াল ইন্ডাকটেন্সৰ ফৰ্মুলা M is equal to K root over L1 by L2 যদি মোৰ মিউচুয়াল ইন্ডাকটেন্সটো মই ম্যাক্সিমাম কৰিব লাগে দেন K এর ভ্যালু কিমান হ'ব 1 পুট কৰি দিম তো মই আনসাৰ পাম M is equal to root over 0.1 যাৰ ভ্যালু হয় 0.458 ইয়াতে বেলেগকে আহিব পৰা নেক্সট এক্সামত কোৱেশ্চন হৈছে যে K এর ভ্যালু কিমান হয় বা তাৰ ৰেঞ্জ কিমান তো K varies between 0 to 1 এটো কোৱেশ্চনত সোধা গৈছে যে মোক এটা সার্কিট দিয়া গৈছে আৰু সার্কিটটো প্যাসিভ এন্ড লিনিয়াৰ এক্টিভ এন্ড লিনিয়াৰ প্যাসিভ এন্ড নন লিনিয়াৰ এন্ড এক্টিভ এন্ড নন লিনিয়াৰ তো কোৱেশ্চনটো সলভ কৰিবলৈ আমি কিছুমান থিওৰি জানিব লাগিব যে লেনেকে লিনিয়াৰ এলিমেন্টস কি হয় লিনিয়াৰ এলিমেন্টস আর দোজ এলিমেন্টস which follow Ohm's law is V equal to I যদি মই V আৰু I মাজত এটা গ্ৰাফ আকো then this graph should pass through origin for a linear element second condition কি যে V আৰু I মাজত যোনডাল curve হয় that should be a straight line तो यात origin di pass hua nai but straight line hoy so it is a not an example of linear element this is a non linear element similarly mur jodi aru eta element ase origin di pass hoise graph kon but ki hoise the straight line nohoy V aru I major relationship to ki hoy this is also an example of non linear element next moi janim je ki hoy passive aru active element to passive elements are those elements which stores or dissipates electric power mane teluke electric power provide koribo nware for infinite duration of time তাহাতলোকে either energy store করিব or consume করিব active elements are those elements which supply constant power for infinite durations so all active elements example হিসাবে মই লব পাৰো এটা voltage source infinite time or কারণে power দিয়ে তো it is a example of active element তো মোৰ এই সার্কিটটোত resistors is a passive element voltage sources are active element তো মই কি সিলেক্ট কৰিম যে মোৰ সার্কিটত যদি এটাও active element থাকে then the circuit will behave as active তো কি হ'ব circuit will be active and linear next question এটা sinusoidal waveform দিয়া আছে আৰু সুধিছে যে average to rms value ratio কি হয় তো মই জানো যে vrms is equal to vm by root 2 for a sinusoidal waveform আৰু v average হৈছে 2vm by pi তো v average by vrms calculate কৰি আহিব 2 root 2 by pi ইয়াত নেক্সট এক্সামত আহিব পৰা কোৱেশ্চন প্ৰবেবল কোৱেশ্চন যে কি হয় ফৰ্ম ফেক্টৰ হৈছে ৰেশিও অফ VRMS or V average or it is the ratio of IRMS by R average similarly
the peak factor ki hoy? Peak factor is the ratio of V maximum by V RMS, or it is the ratio of I maximum by I RMS. Next question, a practical current source is represented by, answer is a resistance connected in parallel with the ideal current source. Ideal current source or against ami eta jetia our internal resistance connect kor parallel, then we will get a practical current source. Exam ot ahibo pora yar etu topic or probable question ki hoy je ideal current source etar infinite internal resistance থাকে. Next কি যে এটা আইডিয়াল কারেন্ট সোর্সে যোনটো কারেন্ট ডেভেলপ কৰে, দ্যাট ইজ যোনটো কারেন্ট ডেলিভার কৰে, দ্যাট ইজ ইন্ডিপেন্ডেন্ট যে তুমি ইয়াত কি লোড লগাইছা, ইয়াত লগোৱা লোডটোৱে ডিপেন্ড নকৰে যে কি কারেন্ট ডেলিভার কৰিব. দ্য কারেন্ট ডেলিভার্ড ইজ অলৱেজ কনস্ট্যান্ট. কিন্তু প্র্যাকটিক্যাল কারেন্ট সোর্সৰ কাৰণে এটো নহয়. প্র্যাকটিক্যাল কারেন্ট সোর্সে যোনটো কারেন্ট ডেলিভার কৰিব, দ্যাট উইল ডিপেন্ড আপন দ্য ভ্যালু অফ দ্য ভোল্টেজ এক্ৰছ দিস লোড. এটো কোৱেশ্চনত আমাক এটা সার্কিট দিয়া গৈছে আৰু খুদিছে যে পাৱাৰ ডেলিভাৰ্ড বাই দা 24 ভোল্ট সোর্স কিমান. তো ফার্স্ট মই কি কৰিলো, এই সার্কিটটোত দেখিছো যে এটা ডিপেন্ডেন্ট কারেন্ট সোর্স আছে যোনে প্রভাইড কৰিছে 2 আয়াৰ কারেন্ট. ইফালে 2 আয়াৰ কারেন্টটো প্রভাইড কৰিছে, মানে ইফালে আহিব কারেন্ট 2 আয়াৰ. নেক্সট কোৱেশ্চনটো দিয়া আছে যে এই 6 ওহম ৰেজিস্টৰটো দি যোনটো কারেন্ট গৈছে দ্যাট ইজ আয়াৰ. তো যদি মই এই পইণ্টত কেসিএল এপ্লাই কৰো, আয়াৰ প্লাস 2 আয়াৰ 3 আয়াৰ কারেন্ট সাপ্লাই কৰিছে, ইফালে আহিছে. নেক্সট মই এটো লুপত কেভিএল এপ্লাই কৰিম. কেভিএল এপ্লাই কৰিলে মই এটা পইণ্ট ফিক্স হৈ গলো, ইয়াৰ পৰা ওপৰলৈ গৈছো, ভোল্টেজ নেগেটিভৰ পৰা পজিটিভ বাঢ়িছে +24. নেক্সট ইয়াৰ এগেইনষ্টত ভোল্টেজ ড্ৰপ, পজিটিভৰ পৰা নেগেটিভ হৈছে, মাইনাছ আহিব. কারেন্ট কিমান? আই 3i নহয় হা, আই 3i নহয়, আইআৰ ইনটু 6, তো কারেন্ট আহিব 4 এম্পিয়াৰ. তো পাৱাৰ ডেলিভাৰ্ড বাই দিস সোর্স, ই কিমান পাৱাৰ ডেলিভাৰ্ড কৰিছে উইল ডিপেন্ড আপন দিস ভোল্টেজ ভি ইনটু আই. I value কিমান? 3 IR, তো 3 into 12 আমি পাম 288 watt. তো option is D, 288 watt. Next question is a numerical question যোনটো সলভ কৰিবলৈ আমি এটা ফৰ্মুলা জানিব লাগিব যে V is equal to 1 by root over mu into epsilon, where V is the velocity of a plane wave. এতিয়া কোৱেশ্চনটো দিছে কি যে velocity of a plane wave তোমাক সুধিছে in a lossless medium jar relative permittivity hoise 5 aru relative permeability hoise 1. to moi ki janu je in free space mane ki vacuum, velocity of a wave is given by c ki value ki hoy 3 into 10 to the power 8. this c is equal to 1 by root over mu naught into epsilon naught. moi ei dutar jetia ratio lom tetia mur v value ahibo c into this. question ot dise mu r aru mu r আৰু সৰি এপসাইলন r ৰ ভ্যালু. এপসাইলন r ৰ ভ্যালু মানে কি হয়? ৰিলেটিভ পারমিটিভিটি কিমান হয়? 5 আৰু মিউ r ৰিলেটিভ পারমিএবিলিটি হৈছে 1. তো মোৰ ভেলোসিটি আহিব v, this is equal to 1.3 into 10 to the power 8. সৰু পইণ্ট যে কি velocity of a plane wave is maximum in vacuum or free space and is given by 3 into 10 to the power 8 meter per second. Next question, the Laplace transform of a transportation lag of 10 second is transportation lag e to the power minus jiman second dia goise 10 minus 10s, jodi tumak 5 second dia jay e to the power minus of 5s ai. transportation lag hoy ki? transportation lag hoy hetu time je tumi system tuk input disa aru hei system to hei input tur poti respond koribole junto time loise hetuk jana jay transportation lag hisabe. Next question, এটা DC machine দিয়া গৈছে 220 volt rating or যাৰ armature resistance হৈছে 1 ohm আৰু full load current হৈছে 20 ampere. খুদিছে যে হে মেচিন টুকে মই যেবাৰ জেনাৰেটৰ হিচাপে চলালো এবাৰ মোটৰ হিচাপে, তো তাহাতৰ যোনটিয়া মই জেনাৰেটৰ হিচাপে চলালো ইনডিউস ভোল্টেজ যোনটো EG আৰু মোটৰ হিচাপে চলালো যোনটো ইনডিউস ভোল্টেজ EB, মাজত ডিফাৰেন্সটো কিমান? তো যদি মই জেনাৰেটৰ হিচাপে চলালো আৰু তেতিয়া কি হ'ব যে EG is the generated voltage আৰু IA current ইয়াৰ পৰা আৰ্মেচাৰৰ পৰা ওলাই যাব. তো যদি মই এই লুপটোত এই পইণ্টৰ পৰা এটা কেভিএল এপ্লাই কৰো, কি আহিব? ভোল্টেজ বাঢ়িছে EG minus IRA minus V equal to 0, তো EG ৰ ভ্যালু পাম 240 ভোল্ট. এতিয়া যদি মই এক মোটৰ হিচাপে চলাও and the supply voltage is VS then বা V, তেতিয়া ইয়াত কারেন্ট আহিব কিমান মোটৰটোলৈ IA আৰু
বেক EMF ভ্যালু EB তো যদি মই KVL লগাও আহিব কিমান V is equal to this IA minus RA IRA minus EV তো EB ভ্যালু পাম 200 তো EG minus EB যদি কৰো যোনটো E net আহিব 240 minus 200 equal to 40 volt তো option is correct option is C next question মোক এটা waveform দিয়া গৈছে VT 2 আৰু 3 ৰ মাজত এক্সিষ্ট কৰে আকৌ এক্সিষ্ট কৰে 6 আৰু 7 ৰ মাজত আৰু খুদিছে যে লাপ্লাস ট্ৰান্সফৰ্ম কি হয় এই ওয়েভফৰ্মটো আমি কি জানো যে UT which is a unit step signal or Laplace transform কি হয় 1/s আৰু এটো হৈছে মোৰ সিগন্যাল যাক মোৰ Laplace transform লাগে তো যদি মই সিগন্যালটো টাইম শিফট কৰি দিও ৰাইট সাইডে 1 ৰ পৰা তো UT মাইনাস হৈ যায় মোৰ original signal to eto signal মই time shift কৰি পালো ut - 1 ইয়াৰ যেতিয়া মই Laplace transform লম এটো আহিব 1/s into e -2 নহয় এটো -1s next যদি মোৰ এটো হৈছে মোৰ অকল এটো হৈছে মোৰ original signal to then this original signal is given by eto part কি হ'ব যে time shifted of 2 minus time shifted of 3 যদি 2 পৰা মই 3 মাইনাস কৰি দিও থাকিব কি অকল এটো part থাকিব তো this এটো সিগন্যাল গুটে সিগন্যালটো দিয়া যাব ut - 2 3 পৰা যোনটো পাৰ্ট আহিব তাক নাম দিম আমি ut - 3 ঠিক তেনেকে যদি মই 6 আৰু 7 ৰ পৰা 6 আৰু পৰা 7 মাইনাস কৰি দিও ut - 6 ৰ পৰা ut - 7 মাইনাস কৰি দিম তেতিয়া মোৰ থাকিবগে কি ut - 6 ৰ পৰা মই 7 মাইনাস কৰি দিলো তো থাকিব মোৰ এটো পাৰ্ট 6 আৰু 7 এটো হৈছে পার্ট 2 আহিলে মোৰ এটো আহিলে পার্ট 1 ৰ পৰা পার্ট 1 ৰ পৰা পালো মই এটো সাপোজ 2 আৰু 3 আৰু মাজতে খিনি আছে হয়নে তো কি হ'ব মোৰ অৰিজিনাল সিগন্যালটো কি হ'ব 1 + 2 হয়নে সাও কম্পেয়াৰ কৰি এটো পার্ট আছে 1 + 2 তো 1 + 2 যেতিয়া মই Laplace transform লম this is my signal vt is given by this এতিয়া যেতিয়া মই Laplace transform কৰি s ডোমেইনত যাম মোৰ আনসাৰটো কি আহিব 1/2s 1/3s this and this so my answer is given by d এই কোৱেশ্চনটোত মোক দুটা ভোল্টেজ সোর্স দিছে প্যাৰালেলি কানেক্টেড আছে আৰু খুদিছে যে ভোল্টেজ সোর্স দুটাই কোনটো কন্ডিশন স্যাটিসফাই কৰিব বিচাৰিটা তো মই সাৰ্কিটত দিয়া গতে আকি ললো এফালে v1 ভোল্ট দিয়া আছে v2 দিয়া আছে মই vr1 ধৰি ললো r1 ৰ এগেইনষ্টত ভোল্টেজ ড্ৰপ vr2 ধৰি ললো r2 এগেইনষ্টত ভোল্টেজ তাৰ পৰা মই এটা পইণ্ট ধৰি ললো x আৰু ধৰিলো যে মই এফালে আহিলো kvl লগাবলৈ তো মই kvl যেতিয়া লগাম মই কি গাম ভোল্টেজ বাহিলে kvl লগাবলৈ মই কি জানো যে যদি মোৰ ভোল্টেজ বাহে মই পজিটিভ বুলি ধৰো আৰু যদি ভোল্টেজ কমে মই নেগেটিভ বুলি ধৰো তো ভোল্টেজ ইয়াৰ পৰা ইয়ালে নেগেটিভৰ পৰা পজিটিভ হৈছে ভোল্টেজ বাহিছে তো +v1 তেনেকে -vr1 এফালে -vr2 আকৌ আহিব মাইনাস পজিটিভৰ পৰা নেগেটিভ বাহিছে -vr2 ohms ৰ পৰা মই লিখিব পাৰো নেক্সট যে v = ir তো ভোল্টেজ ড্ৰপ because vr1 is given by ইয়াৰ মাজেদি কারেন্ট ir1 ধৰিলো আৰু ভোল্টেজ ড্ৰপ because this r2 is given by ir2 ধৰিলো তো মই i1 r2 ভ্যালু ইয়াত ভৰাই দিলে মই কি পাম যে this equation তাৰ পৰা পালো মই এটো এতিয়া যদি মোৰ r1 is equal to r2 হয় then কি হ'ব this will be equal to this তো এই দুটা টার্ম ক্যান্সেল হৈ যাব তো v1 is equal to v2 আহিব তো মোৰ মতে এই কোৱেশ্চনটোৰ আনসাৰ হয় এই প্ৰ্যাকটিক্যাল আৰু আইডিয়াল ভোল্টেজ সোর্সৰ লগত ৰিলেটেড আপোনালোকৰ আহিব পৰা কোৱেশ্চন হয় কি যে প্ৰ্যাকটিক্যাল ভোল্টেজ সোর্স কি হয় প্ৰ্যাকটিক্যাল ভোল্টেজ সোর্সৰ লগত সদায় এটা ইন্টাৰনেল ৰেজিস্ট্যান্স সিৰিজত কানেক্ট হৈ থাকিব আৰু এই ইন্টাৰনেল ৰেজিস্ট্যান্সৰ ভ্যালু নট ইকুৱেল টু 0 হ'ব ফৰ প্ৰ্যাকটিক্যাল ভোল্টেজ সোর্স এতিয়া যদি মই প্ৰ্যাকটিক্যাল ভোল্টেজ সোর্সটো এগেইনষ্টত kvl লগাও দেন কি পাম যে vs এটো পইণ্টৰ পৰা সাপোজ মই গৈছো দেন কি পাম vs - irs - v is equal to 0 তো মই যোনটো টার্মিনাল ভোল্টেজ vt is the terminal voltage across the load suppose মই যদি লোড এটা ইয়াত কানেক্ট কৰো তাৰ এগেইনষ্টল ভোল্টেজ পাম হেতু কনস্ট্যান্ট নাথাকে টার্মিনাল ভোল্টেজটো কি হ'ব মোৰ ডিপেন্ড আপন কৰিব কিহৰ এই ইন্টাৰনেল ৰেজিস্ট্যান্সৰ ওপৰত আইডিয়াল ভোল্টেজ সোর্স কি হয় আইডিয়াল ভোল্টেজ সোর্সত যোনটো ইন্টাৰনেল ৰেজিস্ট্যান্স rs ৰ ভ্যালু 0 হয় বা এটো এনেকেও বুজিব পাৰে যে আইডিয়াল ভোল্টেজ সোর্সত কোনো ইন্টাৰনেল ৰেজিস্ট্যান্স নাথাকে আইডিয়াল ভোল্টেজ সোর্সৰ নেক্সট ইম্পৰ্টেন্ট প্ৰপাৰ্টি কি যে যদি মই এটা ইন্টাৰনেল ৰেজিস্ট্যান্স মই যদি এটা এক্সটাৰ্নেল লোড কানেক্ট কৰো
ইয়াৰ এগেইনষ্টত আৰু সেই লোডটো এগেইনষ্টত টাৰ্মিনেল ভোল্টেজ VT পাওঁ সেই টাৰ্মিনেল ভোল্টেজৰ ভ্যালু সদায় VS ৰ লগত ইকুৱেল থাকিব দিস উইল ডাজ নট ডিপেন্ড আপন দ্য লোড বা লোডিং কন্ডিশনৰ ওপৰত টাৰ্মিনেল ভোল্টেজটো ডিপেন্ড নকৰে নেক্সট এটা সৰু ইম্পৰ্টেন্ট কনসেপ্ট যে কি হয় আমি আইডিয়েল ভোল্টেজ সোর্স প্যাৰেলেলত কেতিয়া কানেক্ট কৰো আমি আইডিয়েল ভোল্টেজ সোর্স কেতিয়া কানেক্ট কৰিম সাপোজ মোৰ ওচৰত এটা মোটৰ আছে যাক মই 3 এম্পিয়াৰ কাৰেন্ট লাগে আৰু মোৰ ওচৰত এটা বেটাৰী আছে 12 ভোল্টৰ হি 3 এম্পিয়াৰ কাৰেন্ট দিব পাৰে তো কি হ'ব মই ইয়াক এই বেটাৰীটো মোটৰটোৰ লগত কানেক্ট কৰিব পাৰো কাৰণ ই ম্যাক্সিমাম সাপ্লাই কৰিব পাৰে 3 এম্পিয়াৰ আৰু লাগিও ইয়াক 3 এম্পিয়াৰ এতিয়া প্ৰবলেম কেতিয়া হ'ব সাপোজ মোৰ লগত এটা নহয় দুটা মোটৰ আছে যাক 3 এম্পিয়াৰ আৰু 3 এম্পিয়াৰ কাৰেন্ট লাগে তই মোৰ লগত মই এটা যদি বেটাৰী থাকে 12 ভোল্টৰ আৰু হি জুনটোৱে অকল 3 এম্পিয়াৰ কাৰেন্ট সাপ্লাই কৰিব পাৰে তো দ্যাট ওয়ান বেটাৰী হে এটা বেটাৰী মোৰ কাৰণে সাফিচিয়েন্ট নহয় কাৰণ মোক 3 + 3 কিমান 6 এম্পিয়াৰ টোটাল কাৰেন্ট লাগে তো মই কি কৰিম আৰু এটা আইডিয়েল ভোল্টেজ সোর্স কানেক্ট কৰিম 12 ভোল্টৰ same as this 3 এম্পিয়াৰ কাৰেন্ট সাপ্লাই দিব পৰা তো তেতিয়া এই দুইটা ভোল্টেজ সোর্সে মিলি এই দুইটা মোটৰক সাপ্লাই কৰিব পাৰে ইয়াৰ লগতে মই এনেকেও হ'ব পাৰে যে মোৰ বেলেগ এটা মোটৰ আছে যাক মোৰ 9 এম্পিয়াৰ কাৰেন্ট লাগে বাট মোক কি দিব পাৰে অকল 3 এম্পিয়াৰ 12 ভোল্টৰ এই সোর্সতে দিব কিমান পাৰে আমাৰ মতে 3 এম্পিয়াৰ তো কি হ'ব মই তেতিয়া আমি তিনটা আইডিয়েল ভোল্টেজ সোর্স প্যাৰেলেলত কানেক্ট কৰিবলৈ প্ৰয়োজন হ'ব নেক্সট কোৱেশ্চন আমাক কৈছে যে এটা সলিড সিলিন্ড্ৰিকেল কন্ডাক্টৰ অফ ৰেডিয়াস r আছে যোনটো এটো ইয়াৰ ৰেডিয়াস r হয় ইট ইজ কেৰিং এ কাৰেন্ট I কেৰি কৰিছে and has a uniform current density আমি দেখাও JD J is the current per unit area তাৰ পিছত খুদিছে কি যে ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি H ৰ ভ্যালু কি হয় এতিয়া মই সলভ কেনেকৈ কৰিম এট এ ডিসটেন্স খুদিছে যে কোন কিমানক খুদিছে যে এট এ ডিসটেন্স অফ r from the radial axis হৈছে এটো মেইন যোনটো আপোনাৰ সেন্ট্ৰাল এক্সিস ইয়াৰ পৰা r ডিসটেন্সত মোৰ কি h ৰ ভ্যালু কিমান তো মই কি জানো যে b.dl is mu naught into I enclosed এতিয়া current density J is equal to I but a surface tour area কিমান pi r square ওপৰৰ যোনটো সাৰফেস এতিয়া কি আহিব b.dl is equal to mu naught I enclosed এতিয়া I enclosed for a r লকে I enclosed কিমান হ'ব কিমান I enclosed কৰিছে টোটাল I আৰু টোটাল এৰিয়া হৈছে pi capital R square মানে কি যে pi r square এৰিয়াত মোৰ কিমান হৈছে I কারেন্ট তো যদি মই 1 এৰিয়া বুলি ধৰো তো মোৰ কিমান আহিব 1 ইউনিট এৰিয়াত আহিব pi r square হয়নে I by pi capital R square এটোৱে হৈছে কি যে ইনটু লগত কি আহিব যে সাপোজ মোৰ এই ইয়াৰ ভিতৰত কিমান কারেন্ট থাকিব দ্যাট ইজ গিভেন বাই কিমান ইয়াৰ এৰিয়াটো যোনটো এৰিয়া ওলাব কিমান আহিব ৰেডিয়াস হৈছে r তো আহিব কিমান pi r square তো pi r square ৰ এৰিয়া আহিব কিমান j এটো টার্ম কি হয় j into pi r square তো a j into pi r square to ইয়া I enclosed আহিলে j into pi r square যে যদি মই r ডিসটেন্সত চাও কিমান কারেন্ট এনক্লোজড হৈছে j into pi r square তাৰ পিছত মই যেতিয়া সলভ কৰিম 2 pi r এফালে আহিব আহি পালে পাম মই b ভ্যালু ইমান এতিয়া মই জানো যে b is equal to mu naught h তো h কি আহিব b by mu naught তো যদি মই mu naught দি ডিভাইড কৰি দিও ওপৰত এটা mu naught আছে তলৰ mu naught টো ক্যান্সেল হৈ যাব এটো mu naught বাকিখিনি পাৰ্ট একে থাকিব তো মোৰ h ৰ ভ্যালু আহিব এই টপিকটোৰ লগত ৰিলেটেড নেক্সট এক্সামত আহিবলগীয়া কোৱেশ্চন হৈছে কি যে ভেৰিয়েশন অফ ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি উইথ দ্য ডিসটেন্স যে ডিসটেন্সৰ লগত মই যেতিয়া r ৰ ভ্যালু বেলেগ বেলেগ লওঁ মোৰ ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি কেনেকৈ চেঞ্জ হ'ব তো এটো মই কেনেকৈ কম যে টোটাল কারেন্ট যদি I হয় মোৰ ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি উইল ইনক্রিজ লিনিয়াৰলি মানে কি এনেকৈ ইনক্রিজ হৈ যাব as a straight line till r is equal to r মানে মোৰ এই r ৰ ভ্যালুটো মই বহাই যেতিয়া গৈ থাকিম ম্যাগনেটিক ফিল্ড ইন্টেন্সিটি লিনিয়াৰলি ইনক্রিজ হৈ যাব কেতিয়াল কি হ'ব যেতিয়া মোৰ r ৰ ভ্যালু ৰেডিয়াসৰ সমান হৈ যায় তাৰ পিছত r ৰ ভ্যালু যেতিয়া ৰেডিয়াসতকে
ডাঙৰ হৈ যাব গ্ৰেটাৰ হৈ যাব তেতিয়া কি হ'ব মাই মেগনেটিক ফিল্ড ইন্টেন্সিটি উইল ডিক্ৰিজ লাইক এক্সপোনেনশিয়াল ডিকে নেক্সট কোৱেশ্চন এটা সৰু নিউমেৰিকেল কোৱেশ্চন যোনটো গছ ল ওপৰ বেসড হয় তো চাও আমি এটো কোৱেশ্চন কোৱেশ্চনটো দিয়া কি আছে যে এ মেটেল স্ফিয়াৰ অফ 1 মিটাৰ radius and a surface charge density of 10 coulomb per meter square is enclosed in a cube of 10 meter side. तो की दिसे क्वेश्चन तो जे मोर एटा मेटल स्फियर আছে मेटल स्फियर टाक মই এনেকুৱা এটা মোৰ কিউব আছে কিউবটোৰ শেপটো অলপ বেয়া হৈছে তো এটা স্ফিয়াৰ আছে স্ফিয়াৰটাৰ ৰেডিয়াস 1 মই কিউব এটাৰ ভিতৰত ভৰাই থৈছো যাৰ ৰেডিয়াস হৈছে সৰি লেংথ হৈছে 10 এতিয়া কি কৈছে যে নেট টোটাল আউটওয়ার্ড ইলেক্ট্রিক ডিসপ্লেসমেন্ট নরমাল টু দা সারফেস অফ দা কিউব এই কিউবটোৰ সাপোজ এটো পয়েন্টৰ পৰা ইলেক্ট্রিক ডিসপ্লেসমেন্ট কিমান আপোনালোকক সুধিছে যে এই ক্লিপটো বাহিৰ পৰা ইলেক্ট্রিক ডিসপ্লেসমেন্ট কিমান ইলেক্ট্রিক ডিসপ্লেসমেন্ট কিমান কৰিছে তো মই গছ লৰ পৰা কি জানো যে d.ds is equal to q enclosed এই কিউবতে কি এনক্লোজ কৰি আছে এটো চাৰ্জ যাৰ কিমান চাৰ্জ ডেনসিটি হৈছে 10 কুলম তো টোটাল এনক্লোজ চাৰ্জৰ ভ্যালু কিমান নিম rho v s into surface area of the cube কিমান 4 pi r square তো आंसर পাম আমি 40 pi গছ লৰ ৰিলেটেড টপিক যোনটো এক্সামত আহিব পাৰে ফাৰ্স্ট যে গছ ল হয় কি গছ লয় কয় যে টোটাল ইলেক্ট্ৰিক ফ্লাক্স কামিং আউট অফ এ ক্লোজড সারফেস is equal to the total charge enclosed by the surface. Gauss law দুটা ফর্ম আছে যে del dot d is equal to rho v এটো হৈছে ডিফারেন্সিয়াল ফর্ম ইয়াকে আমি লিখিব পাৰো del dot e is equal to rho by epsilon naught আৰু দুই নম্বৰটো হৈছে ইন্টিগ্রাল ফর্ম যেটো হৈছে যে closed integral of e dot ds is equal to q by epsilon naught. It in the state theoretical question একাৰণে মই একেলগে দিছো তো ফার্স্ট আহিছিল যে এন্ডাৰসন ব্ৰিজ কি ইউজ কৰিবলৈ মেজাৰ কৰে এন্ডাৰসন ব্ৰিজ ইউজ কৰো আমি ইন্ডাক্টেন্স মেজাৰমেন্টৰ কাৰণে এক ইম্পৰ্টেন্ট পইণ্ট এন্ডাৰসন ব্ৰিজৰ এটো যে এটো ইউজ কৰো আমি কেনেকুৱা টাইপ অফ ইন্ডাক্টেন্স উইথ লো কোৱালিটি ফেক্টৰ মেজাৰ কৰিবলৈ আমি ইউজ কৰো কোৱালিটি ফেক্টৰ লেস দেন 1 থাকিলে আমি এন্ডাৰসন ব্ৰিজ ইউজ কৰো সেকেন্ড কোৱেশ্চন সুধিছিল যে ক্ৰিপিং ইন এ সিঙ্গল ফেজ ইন্ডাকশন টাইপ এনাৰ্জি মিটাৰ মে বি ডিউ টু সিঙ্গল ফেজ এনার্জি মিটার ক্রিপিং কি কারণে হয় ক্রিপিং হয় কি ক্রিপিং হয় যে এনার্জি মিটারে কেতিয়াবা মোর এনার্জি কনজাম্পশন রেজিস্টার করে বা দেখুৱাই যোনটো একচুয়াল এনার্জি কনজিউম হয় তাতকে সাপোজ আপনি এনার্জি কনজিউম কৰিছে 20 ইউনিট বাট এনার্জি মিটারটো ডিসপ্লে হয় 21 ইউনিট সাপোজ তো হেতু কি কারণে হয় তার কজ দুটা হৈছে আইদার ওভার ভোল্টেজ আর ভাইব্রেশন তো যেহেতু অপশনত দুইটা আছে তিনুটা আছে তো most appropriate option is over voltage or vibration. Last question, a time based selector is basically consist of time based selector ki har consist of crystal oscillator option C. Next question সুধিছে যে two port network এটা কেতিয়া reciprocal নহয় তো reciprocity condition হৈছে two port network ৰ এইকেটা তো এটা এটাকে আমি ইন্ডিভিজুয়ালি চেক কৰিম ফার্স্ট চেক কৰিম অপশন A ABC equal to SD equal to -1 ABCD প্যাৰামিটাৰ কাৰণে খুদিছে ইয়াৰ পৰা দেখিছো যে A আৰু আমাৰ অপচনত দিয়া A ইয়াৰ লগত মেচ কৰা নাই তো এটো এটা কাৰেক্ট আনসাৰ সেকেন্ড G প্যাৰামিটাৰ কাৰণে চাইছে যে G21 is equal to minus of G12 ইয়াৰ পৰা আমি কি লিখি যে G12 plus G21 is equal to 0 তো it is reciprocity বা reciprocal condition হয় তো B নহয় আমাৰ আনসাৰ Second, Z12 is equal to Z21 এটো reciprocal হয় network আৰু যোনটো আমাৰ last option H12 minus H21 ৰ equal হয় তো কি হ'ব এটো এফালে আমি যদি লৈ আনো রাইট সাইডে তো H21 plus H12 is equal to 0 তো দেখিছো যে অপশন D আমাৰ reciprocal condition হয় তো आंसर হৈছে এই কোৱেশ্চনটো A আৰু D মতে steady state খুদা গৈছে এটো কোৱেশ্চনত যে steady state error কি হয় for a type 1 system
steady state error to APSC important topic to খুদিছে যে টাইপ 1 সিস্টেমত steady state error কি হয় তো টাইপ 1 সিস্টেমত steady state error due to step signal কাৰণে 0 হ'ব তো আনসাৰ ইজ 0 নেক্সট কোৱেশ্চন আহিছে আমাৰ মেজাৰমেন্ট চেপ্টাৰৰ পৰা কোৱেশ্চনত দিয়া গৈছে a thermometer is calibrated 150 to 200 degree Celsius মানে range of calibration of a thermometer দিয়া গৈছে 150 to 200 Next question, the accuracy specified within 25% of the instrument span. Mane ki instrument span to 25% ot ami accuracy to specify koiso. Instrument etar span ki hoy? Span hoise maximum value minus minimum value. Maximum value hoise 200, minimum value hoise 150. To span of the instrument is 50. Etia tumak khudise je static error hoy ki maximum. To maximum static error hoy 25% of span dia ase. So 25% of span jetia moi korim মোৰ maximum static error আহিব 12.5 degree Celsius যোনটো আমাৰ অপচনত নাই এতিয়া যদি এটো 0.25% spanত লৈ আমি কৰো then আমাৰ আহিব 0.25 into 100 into 50 তো এটো 0.25 হোৱা হলে আমাৰ আনসাৰটো স্যাটিসফাই কৰিলেহেঁতেন কাৰণ এটো আহিলে হতেন 0.125 degree Celsius যদি আমাক দিলে হয় কোৱেশ্চনত যে কি হয় within 0.25% of instrument span আমাৰ accuracy specify হল but কোৱেশ্চনত দিয়া আছে 25% of span তো error আহিব 12.5 degree Celsius যোনটো এটা অপচন স্যাটিসফাই নকৰে Next question at our circuit to transient response khudise eta circuit dia ase RC circuit hoy etu eta switch to initially open asile aru eta time at t equal to 0 suppose moi dhoisu je t trees to close koisu hoy to moi janu je voltage across the capacitor at t equal to 0 minus is equal to 0 karon prothomote to switch open asile तो इफालेदी current to নাই ইয়াৰ against voltage নাই তো মই জানো যে instantaneous change of voltage across a capacitor is not allowed তো vc 0 plus 0 volt এতিয়া at t equal to infinity যেতিয়া মানে কি হ'ব এই সুইচ টু ক্লোজ কৰিলো তাৰ পৰা অলপ বহুত টাইমৰ পিছত voltage across capacitor মু কি আহিব at infinity this capacitor will behave as an open circuit capacitor to open circuit হৈ যাব তো কি হ'ব যে voltage across the capacitor আহিব v तो voltage across capacitor at any time t instant of time t ami ki pam eto formula di dim to ahibo ki voltage across the capacitor at any time t is given by this where tau is the time constant of the circuit which is given by RC etia current across the capacitor is given by VR by R eto keneke palu ei circuit tut at any instant of time t moi jodi KVL lagaw এটা পইণ্টৰ পৰা আহিলো ভোল্টেজ নেগেটিভৰ পৰা পজিটিভ হৈছে ইনক্ৰিজ হৈছে প্লাস v নেক্সট কি ভোল্টেজ across the resistance VRT মাইনাস হৈছে ভোল্টেজ across the capacitor মাইনাস হ'ব তো ইয়াৰ পৰা মই ভোল্টেজ across the resistor উলিয়ালো যোনটোৰ ভ্যালু আহিব this তো current across this circuit is given by VR by R তো আহিব মোৰ এটো और যদি KVL লগাবৰ ইচ্ছা নাই আমি কি কৰিব পাৰো যে মই কি জানো যে Q is equal to CV और যদি মোৰ capacitance constant থাকে তো দুইটা সাইড ডিফারেন্সিয়েট কৰিলে মই পাম কি I কাৰণ dq by dt হয় with time যদি মই ডিফারেন্সিয়েট কৰো পাম dq by dt is current I if capacitance C is constant that পাম dv by dt কি হ'ব ইয়াত v voltage across the capacitor তো voltage across the capacitor ডিফারেন্সিয়েট কৰিও I value উলিয়াব পাৰো যিকোনো এটা মেথড দি আমি I value উলিয়াব লাগিব তো आंसर কি আহিব মোৰ আইটিৰ आंसर আহিব A নেক্সট কোৱেশ্চন মোক এটা ট্ৰান্সফাৰ ফাংচন দিয়া গৈছে v2 by v1 এটো ভ্যালু মোক খুদিছে যে এটো কি টাইপ অফ ফিল্টাৰ হয় লো পাস ফিল্টাৰ হাই পাস ফিল্টাৰ বেণ্ড পাস ফিল্টাৰ নে অল পাস ফিল্টাৰ তো চাৰিটা ফিল্টাৰ ডিফারেন্স কি হয় যে এটা লো পাস ফিল্টাৰে যেতিয়া মোৰ j ওমেগা বা ওমেগাৰ ভ্যালু যেতিয়া মোৰ লো হয় তেতিয়া হি কি হয় পাস কৰে তো যদি মই ওমেগাৰ ভ্যালু কম ল মানে বা s ৰ ভ্যালু কম ল কি হ'ব v2 by v0 0 তো দিস ইজ নট এ লো পাস ফিল্টাৰ সিমিলাৰলি যেতিয়া মোৰ হাই পাস ফিল্টাৰ কেতিয়া হ'ব যেতিয়া
this is not equal to 0 when my omega is infinity, but যেতিয়া মই omega infinity লৈছো this is 0 আহিছে, so this is not a low pass filter as well as this is not a high pass filter. তো মোৰ বাকিলে কোন দুটা অপশন, band pass filter আৰু all pass filter. It is all pass filter হয় কি, all pass filter is a filter that passes everything. তো all pass filter এটা low frequency pass কৰিব লাগিব, high frequency pass কৰিব লাগিব, but এটো filter এটো pass কৰা নাই, তো this is also not a all pass filter. তো মই by process of elimination কি পালো that this is a band pass filter. তো option C is the correct answer. Next question আহিছে আমাৰ measurement chapter পৰা. তো এটো questionত দিছে যে আমাৰ ওচৰত এটা 1 milliampere range এটা মিটাৰ আছে যাৰ internal resistance আছে 100 ohm. তো কি আছে এইটুক মই কনভার্ট কৰিব লাগে এটা 100 মিলিএম্পিয়াৰৰ মিটাৰলে, তো কিমান শান্ট ৰেজিস্ট্যান্স লাগিব। তো মই সাজেষ্ট কৰো যে আপোনালোকে এইটুত মাল্টিপ্লায়াৰ আৰু যোনটো শান্ট ৰেজিস্ট্যান্সৰ কোৱেশ্চন হয় এবিলাকত আপোনালোকে ফৰ্মুলা মুখস্থ নকৰে, তাৰ জায়গাত আপোনালোকে যদি নিজৰ কেভিএল কেচিএল ষ্ট্ৰং হয় তো কোনো ফৰ্মুলাৰ মুখস্থ কৰিবলগীয়া দৰকাৰ নহয়। এক্সাম্পল হিচাপে এইটো কোৱেশ্চনত মোৰ এটা শান্ট ৰেজিস্ট্যান্স কানেক্ট কৰিব লাগিব মই আৰ ভ্যালু, সাপোজ এই মিটাৰটো এগেইনষ্টত প্ৰটেকশ্যন দিব লাগে। শান্টটো কেলে মই কানেক্ট কৰিছোঁ বিকজ মোৰ এই মিটাৰটোৱে 1 এম্পিয়াৰ মিলিএম্পিয়াৰ কাৰেণ্টহে ল'ব পাৰে। তো কি মানে এই মিটাৰটো 1 মিলিএম্পিয়াৰতকৈ মই কাৰেণ্ট বেছি প্ৰভাইড কৰিব নোৱাৰিম। এতিয়া মোৰ টোটেল কাৰেণ্ট আহিছে কিমান, মই মেজাৰ কৰিবলগীয়া কাৰেণ্ট কিমান হয় 100 মিলিএম্পিয়াৰ, মানে মোৰ যোনটো ৰিমেইনিং 99 মিলিএম্পিয়াৰ কাৰেণ্ট মোৰ এইফালে যাব লাগিব। বা এইটো মই এনেকৈও কৰিব পাৰোঁ যে মই এতিয়া কাৰেণ্ট ডিভিজন লগাম যে কি মোৰ আৰৰ ভ্যালুটো এনেকৈ ল'ব লাগিব যে মোৰ এই আৰৰ থ্ৰুদি 99 মিলিএম্পিয়াৰ কাৰেণ্ট যায়, কাৰণ 1 মিলিএম্পিয়াৰতকৈ বেছি কাৰেণ্ট যদি এই মিটাৰটোদি যায় দেন দিছ মিটাৰ উইল গেট ডেমেজড। তো মই কি কৰিম কাৰেণ্ট ডিভিজন লগাম, কাৰেণ্ট ডিভিজন লগাই কি পাম যে এইফালে 1 মিলিএম্পিয়াৰ কাৰেণ্ট, তো টোটেল কাৰেণ্ট ইজ 100 ইনটু অপজিটৰ ৰেজিষ্টেন্স আৰ ডিভাইডেড বাই 100 বাই আৰ, তো আৰৰ ভ্যালু পাম মই 1.01 এম্পিয়াৰ which is option 1.01 ohm. Next question এটা 1 মেগাহাৰ্টজৰ কেৰিয়াৰ দিয়া গৈছে যাৰ এম্প্লিটিউড মডুলেশ্যন কৰা হৈছে উইথ এ 5 কিলোহাৰ্টজ অডিঅ' সিগনেল। তো কি আছে এইটো দিয়া আছে 1000, এইটো FM দিয়া আছে 5। তো সুধিছে কি আপোনাক যে আপাৰ সাইড ফ্ৰিকুৱেন্সি কি হয়, তো আপাৰ সাইড ফ্ৰিকুৱেন্সি হ'লে কি হয় FC প্লাছ FM, আৰু যদি মোক আপোনালোকৰ কোৱেশ্চন কেতিয়াবা লোৱাৰ সাইড হয় তেতিয়াহ'লে এইটো আহিব FC মাইনাছ FM। তো কি হ'ব FC ভ্যালু হ'ব 1005 কিলোহাৰ্টজ, কাৰণ কিয় 1 মেগাহাৰ্টজ মানে 1000 কিলোহাৰ্টজ। তো অপশন সি ইজ দ্য কাৰেক্ট আনসাৰ। নেক্সট কুৱেশ্যন আমাক কৈছে যে ইন এ 400 kV পাৱাৰ নেটৱৰ্ক 360 kV ইজ ৰেকৰ্ডেড এট এ 499 kV বাছ। এই কুৱেশ্যনটোত আমি কি জনা উচিত যে ৰেটেড ভোল্টেজ বা ৰেটেড পাৱাৰ হয় কি। এই কুৱেশ্যনটোত বহুত পাৱাৰ দিয়া গৈছে, তো আমি কনফিউজ হৈ যাব পাৰোঁ যে কোনটো পাৱাৰ ৰেটেড হয়, বাট ৰেটেড পাৱাৰ ইন দিছ কুৱেশ্যন ইজ 400 kV। নেক্সট কি যে কৈছে দ্য ৰিয়েক্টিভ পাৱাৰ এবজৰ্ব বাই এ shunt reactor rated for 50 MVAR 400 kV is 400 kV rated দিয়া আছে, তো মই x rated উলিয়ালো, x rated is কি v square rated by q rated, তো ইয়াৰ পৰা পাম মই x rated। x rated ৰ ভ্যালু পোৱাৰ পিছত মোক সুধিছে যে ৰিয়েক্টিভ পাৱাৰ এবজৰ্ব বাই দ্য shunt reactor কিমান হ'ব যেতিয়া 360 kV ৰেকৰ্ড কৰিছোঁ বাস্তুত, মানে মোৰ v চেঞ্জ হৈছে v ৰেটেডৰ পৰা কিমান 360 লৈকে। তো 360 ভ্যালু পুট কৰি মই যোনটো আনসাৰ পাম 40.5 MVAR, তো আনসাৰ হ'ব ডি। নেক্সট কুৱেশ্যন দুটা জেনাৰেটৰ দিয়া আছে, যে জেনাৰেটৰ 1ৰ ৰেটিং হৈছে মোৰ 200 মেগাৱাট আৰু জেনাৰেটৰ 2 হৈছে কিমান 400 মেগাৱাট। তাৰপিছত কি কৈছে দে আৰ পেৰেলেল অপাৰেশ্যন কৰাই আছোঁ। এতিয়া কি আছে তাৰপিছত কৈছে যে গভৰ্ণৰ কেইটা ড্ৰপ হৈছে 4% যেতিয়া লোড হৈছে 300 মেগাৱাট। তো মই ধৰি লৈছোঁ 4% ড্ৰপ হৈছে, তো এইটো 4% ড্ৰপটো ৰিপ্ৰেজেণ্ট কৰিছে। এতিয়া যে লোড কেনেকৈ শ্বেয়াৰ কৰিছে সেইটো সুধিছে, তো মই ধৰি ল'লোঁ যে ই শ্বেয়াৰ কৰিছে লোড x 200টোৱে আৰু 400টোৱে শ্বেয়াৰ কৰিব, তেতিয়া কিমান টোটেল লোড শ্বেয়াৰ কৰিছে 300, তো x প্লাছ y, ই যদি ছেকেণ্ডটো y ধৰোঁ তেতিয়া 300, তো y আহিব কিমান 300 মাইনাছ এক্স, এফালে গুচি যাব 300 মাইনাছ এক্স। তাৰপিছত মই প্ৰপাৰ্টি ইউজ কৰি ট্ৰাইংগুলাৰ প্ৰপাৰ্টি ইউজ কৰি পাম কি এটা ইকুৱেশ্যন এইটো পাম, এটা ইকুৱেশ্যন পাম এইটো।
যদি মই 50 - f/2 জেগাত এটো লিখি দিওঁ এটো ইয়াৰ লগত কম্পেয়াৰ কৰি মই পাম যে x ৰ ভ্যালু 100 আৰু y ভ্যালু 200 so option A is the correct answer. Next question, মোৰ দুটা incremental cost দিয়া আছে দুটা জেনাৰেটৰ এটা হৈছে এটো সেকেন্ড হৈছে সেকেন্ড জেনাৰেটৰটো কাৰণে এটো আৰু দিয়া আছে যে দুইটা জেনাৰেটৰ টোটাল মিলি 250 মেগাৱাট শেয়াৰ কৰিছে হয় তো incremental cost যদি মই উলিয়াবল যাও সৰি এটো দিয়া আছিল যে মোক cost curve দিয়া আছিল এটাই cost curve হয় incremental cost না cost curve দিয়া আছে C1 C2 তো incremental cost উলিয়াবল হলে মই কি কৰিম cost curve টো ডিফাৰেন্সিয়েশন কৰিম দুইটা cost curve ডিফাৰেন্সিয়েট কৰিম incremental cost উলিয়াম এতিয়া যদি মোৰ ইকোনমিক লোডিং কৰিব লগা হয় মই কি কৰিম যে দুইটা incremental cost ইকুৱেল কৰি দিম দুইটা incremental cost ইকুৱেল কৰি মই এটো ইকুৱেচন পালো এই ইকুৱেচনটোৱে এইটো ইকুৱেচন দুইটা ইকুৱেচন যদি মই compare करूं then की पाम जे p1 or value पाम 300 sorry p1 or value पाम 100 और p2 value पाम 150 megawatt next question per unit system upor based এইটো কোৱেশ্চনত কৈছে যে এটা জেনাৰেটৰ দিয়া গৈছে যাৰ per unit impedance আছিল 0.2 pu কেতিয়া যেতিয়া তাৰ বেস পাৱাৰ আৰু বেস ভোল্টেজ দিয়া গৈছে 50 mva আৰু 11 kV তাৰ পিছত খুধা গৈছে যে নতুন যোনটো ইম্পিডেন্স পার ইউনিট কি হ'ব যেতিয়া মোৰ পাৱাৰটো চেঞ্জ কৰিছো মই 150 mva লে আৰু বেস ভ্যালু অফ মই ভোল্টেজ চেঞ্জ কৰিছো 224 kV লে তো এটো হৈছে ফৰ্মুলা এটো হৈছে z new ভ্যালু কেটা যদি আমি পুট কৰি দিম আমাৰ এপ্ৰক্স ভ্যালু আহিব z new যোনটো মানে ইম্পিডেন্সৰ নতুন ভ্যালু 0.15 পার ইউনিট এটো কোৱেশ্চনত ট্ৰান্সফাৰ ফাংচন দিয়া গৈছে hs 2 s+3 s+2 s+4 এতিয়া খুধা গৈছে যে steady state response due to unity step signal কি হয় unity step signal মানে 1/s ৰ মই এটা unity step signal দিছো unit step signal দিছো তো যেতিয়া এটো সিগন্যাল দিম এই সিস্টেমটো ৰেসপন্স কি হয় তো আমি জানো যে ys is equal to this আমি যেতিয়া s ৰ ভ্যালু 0 পুট কম ফাইনাল ভ্যালু থিওৰামৰ পৰা আহিছে এটো ফৰ্মুলা तो put কৰিলে আমি পাম y value ys that is the response of the system will be 3/4 to option 59 or c হয় এটো কন্ট্ৰোল সিস্টেমৰ কোৱেশ্চন ইয়াত খুদিছে যে gs ৰ ভ্যালু আপোনাক দিয়া গৈছে hs ৰ ভ্যালু হৈছে 1 because এটো এটা ইউনিটি ফিডব্যাক সিস্টেম এতিয়া আমি ক্যাৰেক্টাৰিস্টিক ইকুৱেচন উলিয়াই লব পাৰিম যেহেতু আমাৰ লগত gs আৰু hs আছে আমাক খুদিছে যে পিক ওভাৰশুট যেতিয়া 50% হয় তেতিয়া k এর ভ্যালু কি হয় তো মই ক্যাৰেক্টাৰিস্টিক ইকুৱেচন টু উলিয়াই ললো ফাৰ্স্ট দেন মই কম্পেয়াৰ কৰিলো স্ট্যান্ডাৰ্ড ইকুৱেচন লগত যেতিয়া মই কম্পেয়াৰ কৰিম মই পাম যে ওমেগা n is equal to √k আৰু লগতে পাম k is equal to this তো মই পিক ওভাৰশুটৰ ফৰ্মুলা জানো যোনটো হৈছে এইটো তো যেতিয়া মই ভ্যালু পুট কৰিম মোৰ পিক ওভাৰশুট আহিব এৰাউন্ড ক্যালকুলেশন কৰাৰ পিছত জিটাৰ ভ্যালু আহিব 0.214 zeta 0.214 মানে মোৰ সিস্টেমটো কি টাইপ অফ সিস্টেম হয় দিস ইজ এন এক্সাম্পল অফ আন্ডাৰডেম্প সিস্টেম এটো এই প্ৰশ্নটোৰ লগত একো ৰিলেভেন্স নাই জাস্ট মই এজ এ ইনফৰমেশন আপোনালোকক জনাইছো তো যেতিয়া মোক খুদিছে কি কোৱেশ্চনটোত যে k এৰ ভ্যালু কি হয় k এৰ ভ্যালু মই কেনেকৈ উলিয়াম মই এই জিটাৰ ভ্যালুটো ইয়াত পুট কৰিব লাগিব মই k এৰ ভ্যালু আহিব তেতিয়া 1/4 zeta square 1/4 zeta square কৰিলে k এৰ ভ্যালু আহিব around 5.4 তো এটো অলপ lengthy numerical question আসলে ক্যালকুলেটৰ দি সলভ কৰাটো অলপমান দিগদাৰ বাট আনসাৰ হ'ব b কোৱেশ্চনত hf দিয়া গৈছে যে this এতিয়া আমি জানো যে ওমেগা is equal to 2 pi f তো এই 2 pi f টোক আমি ইয়াত ওমেগা বনাই লিখি দিব পাৰো তো আলটিমেটলি যদি মই s ডোমেইনত লিখিবলৈ যাও কি হ'ব 5/2 এটা যদি মোক স্টেপ রেসপন্স লাগে স্টেপ সিগন্যালৰ লাপ্লাস ট্ৰান্সফর্ম কি হয় ut যদি মোৰ এটা স্টেপ সিগন্যাল তাৰ লাপ্লাস ট্ৰান্সফর্ম হৈছে 1/s তো স্টেপ রেসপন্স ys ক আমি লিখিব পাৰো 1/s into this পাৰ্শিয়াল ফ্ৰেকশন কৰিম ইয়াৰ পিছত আৰু তেতিয়া মই পাম পাৰ্শিয়াল ফ্ৰেকশন কৰি a ভ্যালু দিস p ভ্যালু দিস ইয়াৰ পিছত এটো পাৰ্শিয়াল ফ্ৰেকশন কৰি মই পালো ys ৰ ভ্যালু এতিয়া ys ক মই ইনভাৰ্স লাপ্লাস ট্ৰান্সফর্ম ললে মই yt টাৰ্মছত লিখিব গলে আহিব this तो ultimately answer होबोगे हमार जे की ऑप्शन बी
Theoretical question next. The reverse saturation current in a silicon PN junction diode কেতিয়া double হয় কিমান ডিগ্ৰী temperature double হয় তো reverse saturation current is directly proportional to temperature এটো কথা আপোনালোকে মনত ৰাখিব আৰু জাৰ্মেনিয়ামৰ কাৰণে হৈছে 7 ডিগ্ৰী সেলসিয়াস আৰু এটো সিলিকনৰ কাৰণে হৈছে 10% per degree Celsius PN junction report based next question Hudi says a dynamic conductance of PN junction ki upor depend kore to dynamic conductance of formula hoise this is change in voltage by change in current delta V kami represent ko NVT where VT is the thermal voltage and II is the bias current VT nije depend koribo KT by Q por to ami likhibo paru je dynamic resistance is directly proportional to temperature to answer hobo directly proportional to temperature option B hoise correct answer next question khudise je amplitude modulation of frequency keneke vary kore etia amplitude modulation ot hoy ki je carrier wave or amplitude vary kore but frequency of carrier wave constant thake aru logote phase of carrier wave constant thake to amplitude modulation of frequency ki hobo constant answer is B next question DC motor eta horu concept upon base so question to dia ase je eta 4 pole DC generator আৰু it 16 coils ase number of coil 16 আৰু ase 2 layer winding to total number of conductors kiman hobo duta layer আৰু coil 16 to 2 into 16 32 pole pitch khudise question to pole pitch hoy ki je eta pole under keta conductor pore to total number of conductors mo 32 poles ase 4 ta to 32 by 4 answer is 8 to next question ot apnalokok dise je dudal parallel wires carrying currents I1 and I2 separated by distance r মই opposite direction assume কৰিছো আপোনালোকে same direction কৰিব পাৰে answer কি আহিব তাৰ পিছত খুদিছে যে force acting between these two parallel wires কিমান হ'ব তো আমি জানো যে B2 which is the magnetic field at wire 1 due to current in wire 2 এই wire 1 ডালত যোনটো force লাগিছে due to current in wire 2 কি আহিব B2 is equal to mu naught I by 2 pi r তাৰ পিছত for experience by wire 1 due to B2 is given by F1 that is given by this je F1 is equal to B2 I1 to B2 already value ase upor ahibo I1 I2 to option C is my correct answer আপোনালোকৰ বেলে এক্সামত আহিব পৰা প্ৰশ্ন কি হয় যে ফোৰ্সৰ ফৰ্মুলা কি হয় ফোৰ্স is equal to I L cross P to etu ki hoise vector product L aru P question at মোক এটা ট্ৰান্সফৰ্মাৰ দিছে যাৰ ৰেটেড ফ্ৰিকোয়েন্সি হৈছে 50 হাৰ্টজ আৰু খুদিছে যে মই ইয়াক হাফ ইটস ৰেটেড ফ্ৰিকোয়েন্সি মানে 25 হাৰ্টজত ইউজ কৰিব পাৰিম নেকি যদি কেনেকে ইউজ কৰিব পাৰিম যে 25 হাৰ্টজত ইউজ কৰিব পাৰিম নেকি মই তাৰ কনস্ট্যান্ট ইনপুট ভোল্টেজ ৰাখিম তো কি হয় যে ম্যাগনেটাইজিং কারেন্ট অফ এ ট্রান্সফর্মার ইজ ইনভার্সলি প্রপোর্শনাল টু ফ্রিকোয়েন্সি মানে মোৰ যদি ফ্রিকোয়েন্সি কমে ম্যাগনেটাইজিং কারেন্ট বাঢ়ি যাব এতিয়া মোৰ ফ্রিকোয়েন্সি যেহেতু হাফ হৈ গৈছে ম্যাগনেটাইজিং কারেন্ট টুৱাইস হৈ যাব তো ম্যাগনেটাইজিং কারেন্টৰ কাম কি হয় ফ্লাক্স সেটআপ কৰা তো যদি মোৰ ম্যাগনেটাইজিং কারেন্ট টুৱাইস হৈ যায় মানে কি হয় মোৰ ফ্লাক্সটো অলমোস্ট দুগুণ হৈ যাব তো মোৰ যদি দুগুণ ফ্লাক্স হৈ যায় but V by F ratio to constant নাই because BM is directly proportional to V by F এতিয়া মোৰ যদি BM increase হয় মোৰ V by F increase হ'ব লাগিব but মই V to constant কৰি দিলো কেনেকে V constant because মোৰ যোনটো input voltage that is constant so this means that V is constant মানে কি মোৰ F decrease হৈছে V constant আছে তো কি হ'ব যে মোৰ F VM is inversely proportional to F মানে BM কি হৈ যাব টুৱাইস হৈ যাব যেতিয়া মোৰ ফ্রিকোয়েন্সি হাফ হৈ গল ন 50 পৰা 25 তো BM হৈ যাব যে টুৱাইস BM তো BM তো যদি টুৱাইস BM হৈ যায় মোৰ কি হৈ যাব কোৰটো স্যাচুৰেট হৈ যাব তো মই কি কৰিব পাৰোম এই ট্ৰান্সফৰ্মাৰটো ইউজ কৰিব নোৱাৰো কি হ'ব দা ফ্লাক্স ডাবল হৈ যাব আৰু কি হৈ যাব স্যাচুৰেশন কৰি দিব তো মাই কারেক্ট অপশন ইজ বি সৰু থিওৰিটিকেল কোৱেশ্চন আছিল তো ইয়াতে ইমান এক্সপ্লেইন কৰিবলগীয়া বস্তু নাই তো মই একেলগে অলপকে কৈ যাম তো ফাৰ্স্ট কোৱেশ্চন আছিল যে হোৱাট ইজ দ্য ভ্যালু অফ ইলেক্ট্ৰিক ফ্লাক্স কামিং আউট অফ এ ক্লোজ সারফেস এটো কোনে দিব গজ ল তো আনসার হ'ব যে ইকুৱেল টু টোটাল চাৰ্জ এনক্লোজড বাই দ্য সারফেস
Second, what is the electrical time constant of an armature controlled DC servo motor? Eta armature controlled DC servo motor ase, sorry, eta armature controlled DC servo motor ase মোৰ লগত আৰু ইয়াত হৈছে কি সুধিছে যে কি হ'ব তাৰ টাইম কনস্ট্যান্ট টু ইলেক্ট্ৰিক্যাল টাইম কনস্ট্যান্ট টু ইলেক্ট্ৰিক্যাল টাইম কনস্ট্যান্ট আৰু মেকানিক্যাল টাইম কনস্ট্যান্ট তাৰ কম্পেয়াৰ কৰিছে তো সদায় এটো কথা মনত ৰাখিবা যে ইলেক্ট্ৰিক্যাল টাইম কনস্ট্যান্ট ইজ অলৱেজ স্মলাৰ দেন the mechanical time constant. To answer hobo ki D. Next key, the resistance of a diode is equal to ohmic resistance of PN junction semiconductors hoy, junction resistance or equal hoy, reverse resistance or no hoy. So the most suitable answer is the algebraic sum of A and B. Next key khudise je a modern power semiconductor device that combines the characteristics of both BJT and MOSFET is IGBT. GT on hoy, FCT on hoy, MCT, IGBT. Which of them is the most suitable power device for high frequency switching operation? High frequency switching operation karone ami power MOSFET use koru. Tar karon duta hoise power MOSFET to switching loss kom hoy aru switching time to bahut kom hoy. To high frequency switching operation karone ami power MOSFET byabohar koru. Next khudise je in a load duration curve for an integrated power system, the uppermost crest represents the energy contributed by which one of the following? The more load duration curve ekhonot jo integrated power system ase uppermost crest ki represent kore? Uppermost crest mok represent kore non conventional power stations. Question paper 8 ketao khoru theoretical question aisel to eta take discuss kori jam. First question asil je synchronous generator ta connected hoy asil infinite busoloy through a transmission line. Etia khudise yat je voltage or change or frequency change keneke related active power or reactive power. To answer hoise del V, voltage or change is proportional to reactive power and frequency change is proportional to P. Next question, if excitation is kept constant of an alternator, mane alternator eta excitation constant ase, then the excitation variation voltage variation which will be the excitation to constant rakhisu alternator, then junto excitation voltage or variation speed or logot ki hobo hetu khudise. Tar answer hobo je linear. Next question, the armature reaction in a DC shunt generator running at full load with the brushhead not shifted from geometrical neutral plane and saturation neglected is ki hobo etu cross magnetizing. Tarpisot next question, je ki type of a system denote the number of type of a system e ki denote kore? Type of a system e denote kore je number of kiman poles ase original. So option C, number of poles at origin. Tarpisot root array ami stability karone use koru. To number of sign changes in the root array indicates the loops lying in the kimanta sign change hoy hetu ki indicate kore je tumar ki hoy je C the right half plane of S plane of kimanta root ase. Tarpisot the inductive reactance of a transformer depends on the inductive reactance of a transformer inductive reactance ki hopor depend kore nohoy electromotive force magnetic flux na leakage flux hopor depend kore inductive reactance. Flux to each turn of a 100 turn coil dia goise, to flux or value dia goise iman microweber aru this is a time varying flux jonto time logot change hoise. Number of turns of a coil dia goise 100. To ami ki jano Faraday's first law of electromagnetic induction motor, the EMF induced is directly proportional to the rate of change of flux d phi by dt. So here we found that E is induced EMF E is equal to minus of n d phi by dt. So ami phi d phi by dt kori palo iman 3t square minus 2 aru jetia moi t value put kori dilu, so d phi by dt value ahibo 10 microweber. To induced EMF for value ahibo into kori minus 1 volt. To our answer hobo A. Question dia goise je network theory question ahetu yat dia goise je number of nodes is 4, number of independent loops dia goise 3 aru kudise je number of branches kiman network to. To etu calculate koribole eta bahut simple formula ase, L is equal to B minus n plus 1, so L is the number of independent loop. Ami substitution kori bhorai dilu to ki ar from B value 6.
কুৱেশ্যন মোক দিয়া গৈছে যে এটা মোৰ লগত ট্ৰেন্সফৰ্মাৰ আছে যোনটো ফুল লোডত অপাৰেট কৰি আছে আৰু 0.8 পাৱাৰ ফেক্টৰ লেগ লোড ছাপ্লাই কৰি আছে তেতিয়া তাৰ ভল্টেজ ৰেগুলেশ্যন কি হ'ব মই জানো যে যেতিয়া লেগিং লোড জড়িত ভল্টেজ ৰেগুলেশ্যন পজিটিভ হয় আৰু সেই পজিটিভ ভল্টেজ ৰেগুলেশ্যন আমাক দিয়া আছে কুৱেশ্যনৰ মতে 2.5 এতিয়া কৈছে যে ভল্টেজ ৰেগুলেশ্যন তোমাক প্ৰশ্নটোত সুধিছে কিমান হ'ব যেতিয়া 0.8 লেগিঙৰ জেগাত আমি লিডিং লোড ছাপ্লাই কৰিম এতিয়া ফাৰ্ষ্ট কথা আমি জানিবলগীয়া যে যেতিয়া মোৰ পাৱাৰ ফেক্টৰ লিডিং হয় তেতিয়া কি হ'ব ভল্টেজ ৰেগুলেশ্যন ইজ অলৱেজ নেগেটিভ তো মই অপশ্যন কেইটাৰ চাম অপশ্যন কেইটাৰ পৰা মই 0 আৰু 2.5 এলিমিনেট কৰিব দিব পাৰিম এতিয়া মোৰ ওচৰত আছে দুটা অপশ্যন -2.5 আৰু 0.9 এখন এতিয়া কাৰ্ভখনলৈ আমি ঘূৰি আহোঁ এই কাৰ্ভখন হয় ভল্টেজ ৰেগুলেশ্যন আৰু ভাৰ্চেছ পাৱাৰ ফেক্টৰ কাৰ্ভ পাৱাৰ ফেক্টৰ মই যেতিয়া লিডৰ পৰা লেগলৈ লৈ যাম তেতিয়া কাৰ্ভৰ ভেৰিয়েশ্যনটো এতিয়া আমাক পাৱাৰ ফেক্টৰ দিয়া কিমান আছে লোডটো 0.8 পাৱাৰ ফেক্টৰটো কোনখিনিত আহিব -1ৰ ওচৰত আছে তো ভল্টেজ ৰেগুলেশ্যন এৰাউণ্ড কিমান হ'ব আমাৰ -1ৰ ওচৰা-ওচৰি হ'ব তো আমি কি কৰিম -2.5 সিলেক্ট কৰোঁ আমাৰ ভল্টেজ ৰেগুলেশ্যন আছে 0.9 এটা কুৱেশ্যনৰ নেক্সট কুৱেশ্যন মোক দিয়া নেক্সট কুৱেশ্যন মোক এটা কাৰেণ্ট দিয়া গৈছে I is equal to 30 sin t plus 50 তো এটা কাৰেণ্ট আছে যোনটো বনিছে দুটা কম্পোনেণ্টেৰে এটা হৈছে DC কম্পোনেণ্ট which is non varying constant 50 আৰু এটা হৈছে 30 sin t যোনটো ম্যাক্সিমাম ভ্যালু হৈছে 30 আৰু এটা সাইনোসয়েডাল কোয়ান্টিটি এতিয়া মোৰ যোনটো টোটাল RMS অফ দিস টু কম্পোনেণ্টে মিলাই মোৰ টোটাল RMS ওলাব I RMS টোটাল তো I RMS total কি হ'ব যে DC quantity এটা RMS value same থাকে it does not change RMS average same তো I1 or RMS 50 RMS ওলাব 50 I2 হৈছে এটা কি sinusoidal quantity তো sinusoidal quantity এটা RMS আমি কি জানো I maximum by √2 ইয়াত maximum কিমান দিয়া আছে কোৱেশ্যন 30 তো I2 RMS কিমান আহিব 30 by √2 এতিয়া তো টোটাল RMS কিমান আহিব √over I1 square RMS আৰু I2 square আৰু RMS তো আমি দুইটা ক্যালকুলেট কৰিলাম approximately আহিব 54.3 অপশন কারেক্ট অপশন ইজ বি DC মেচিনৰ এটা কুৱেশ্যন ডিসকাস কৰিম কুৱেশ্যন নম্বৰ 76 ইয়াত কৈছে যে আৰ্মেচাৰ ৰিয়েকচন ইন DC শান্ট জেনাৰেটৰ এটা আমাক DC শান্ট জেনাৰেটৰ দিয়া আছে যোনটো ফুল লোডত গৈ আছে নো লোড নহয় ফুল লোড with the brushes not shifted from geometrical neutral axis মানে কি হৈছে মোৰ ওচৰত এটা DC শান্ট জেনাৰেটৰ আছে ই ফুল লোডত ৰান কৰি আছে আৰু ব্ৰাছ জিওমেট্ৰিকেল নিউট্ৰেল প্লেনত আছে আৰু স্যাচুৰেশন নাই তো স্যাচুৰেশনক আমি নেগলেক্ট কৰি দিছো এতিয়া কৈছে যে সেই আৰ্মেচাৰ ৰিয়েকচনটো কেনেকুৱা হ'ব থাকিব নে নাথাকিব এবসেন্ট হ'ব আৰু যদি থাকিব হেতুৰ ভ্যালু কি হ'ব হেতু ক্ৰস ম্যাগনেটাইজিং হ'ব ডিম্যাগনেটাইজিং হ'ব নে ম্যাগনেটাইজিং হ'ব তো আমি এটো থিওৰিটিক্যাল কোৱেশ্চন হয় কি হয় যে ব্ৰাছেছ বিলাক যেতিয়া আমাৰ জিওমেট্ৰিকেল নিউট্ৰেল এক্সিছত থাকে তেতিয়া MMF produced is perpendicular to the field EMF তো as a result যোনটো আমাৰ armature reaction MMF produce কৰে that is cross magnetizing in nature তো আনসাৰটো হ'ব cross magnetizing ইয়াৰ লগতে আৰু এটা দুটা সৰু সৰু কনসেপচুৱেল কোৱেশ্চন আহিব পাৰে যে ব্ৰাছ যদি মোৰ MNF থাকে মানে ম্যাগনেটিক্যালি নিউট্ৰেল এক্সিছত থাকে তেতিয়া আপোনাৰ MMF কেনেকুৱা হ'ব তো যেতিয়া ব্ৰাছটো মোৰ MNF থাকে তেতিয়া যোনটো MMF প্ৰডিউস হয় that is perpendicular to the resultant EMF মানে কি হ'ব যে আৰ্মেচাৰ ৰিয়েকচনৰ কাম হ'ব that it will be both demagnetizing as well as cross magnetizing ইয়াৰ লগতে আৰু এটা সৰু পইণ্ট আমি ইনক্লুড কৰিব পাৰো যে এট নো লোড যেতিয়া মোৰ I আৰু নাথাকে মানে আৰ্মেচাৰ কারেন্ট নাথাকে তেতিয়া MMF অফ আৰ্মেচাৰো 0 হয় তো যদি MMF আৰ্মেচাৰ 0 হয় তেতিয়া ৰিজাল্টেন্ট MMF আৰু ফিল্ড MMF একে হৈ যায় তো এই অৱস্থাত GNA আৰু MNA কোইনসাইড কৰে বাট যেতিয়া আমি লোড কৰি দিও যে লোডেড কন্ডিশন কৰি দিও তেতিয়া কি হয় যে আৰ্মেচাৰ কারেন্টটো এক্সিস্ট কৰে তো আৰ্মেচাৰ কারেন্ট ইজ নট ইকুৱেল টু 0 তেতিয়া কি হয় যে MMF অফ আৰ্মেচাৰ will also exist thus the MNA shift from GNA তো এটো সৰু সৰু এক এক মাৰ্কৰ কোৱেশ্চন মই এতিয়া কোৱেশ্চনটো আহোতে আপোনালোকক কৈ দিলো